সংশোধন আত্মবিশ্লেষণেৰে কংগ্ৰেছক আকৌ শক্তিশালী কৰাৰ বাবে পণ লৈছে দলটোৰ নেতাকৰ্মীয়ে। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত সভাপতি ভূপেন বৰাৰ নেতৃত্বত সকলোৱে আগন্তুক সময়ত বিজেপিক উৎখাতৰ বাবে ৰণকৌশল সাজু কৰিছে। কিন্তু তেনেকুৱা সময়তে সভাপতি ভূপেন বৰাৰ গৃহ সমষ্টি বিহপুৰীয়াৰ এই দৃশ্য। সমষ্টিটোৰ পঞ্চায়তত কংগ্ৰেছ শূন্য কৰি দলটোৰ একমাত্ৰ পঞ্চায়ত সভানেত্ৰীগৰাকীয়ে যোগদান কৰিলে বিজেপিত। বিধায়ক অমিয় কুমাৰ ভূঞাৰ উপস্থিতিত পূব নারায়ণপুৰ গাঁও পঞ্চায়তৰ কংগ্ৰেছ সভানেত্ৰী বিজয়া দেউৰীসহ বহুসংখ্যক কংগ্ৰেছ কৰ্মীয়ে এইদৰেই পিন্ধিলে গেৰুৱা বসন। ইয়াৰ লগে লগেই প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ নিজ সমষ্টিৰ পঞ্চায়তত শূন্য হল কংগ্ৰেছ। আমাৰ একমাত্ৰ যিখন পঞ্চায়ত আছিল পঞ্চায়ত সভাপতি পূব নারায়ণপুৰ বিজয়া দেউৰী, তেওঁ নেতৃত্বত আজি এটা বিশাল এটা দলে জে পি পি কংগ্ৰেছৰ পৰা দলে আজি যোগদান কৰিছে। ইয়াৰ জৰিয়তে এতিয়া পঞ্চায়তত কংগ্ৰেছ শূন্য হৈছে। গৃহ সমষ্টিত কংগ্ৰেছৰ এই খহনীয়াৰ পাছত সভাপতি ভূপেন বৰাই সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত ক'লে, হয় ভাবুকিৰে কংগ্ৰেছক যোগদান কৰাইছে বিজেপিয়ে। কিছুমান মানুহ বিজেপিলৈ গৈছে, যোৱাৰ আগত মোক জনাইছেও যে আমাৰ বহুত অসুবিধা হৈছে, কাম কৰিবলৈ নিদিয়ে, পুলিচ দি ধৰাই দিম বুলি ভয় খুৱাইছে, গতিকে আমি বিজেপিত যাবলৈ ওলাইছোঁ, আপুনি বেয়া নাপাব। মোক তাত ক'বলগীয়া একো নাই। ইমানেই নহয়, বিহপুৰীয়াবাসীৰ ওপৰত গভীৰ আস্থা আৰু বিশ্বাস ৰাখি ভূপেন বৰাৰ দাবী। বিহপুৰীয়াবাসীয়ে মোক অজ্ঞাতবাসত দিয়া নাই, বনবাসতহে দিছে। মোক ৰাইজে বনবাস দিছে, বিহপুৰীয়াৰ মানুহে বনবাস দিছে, মোকতো অজ্ঞাতবাস দিয়া নাই যে আপুনি মনে মনে ক'ৰবাত লুকাই থাকক। প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ গৃহ সমষ্টিত এই খহনীয়াই অনাগত দিনত বিৰোধী দলটোক বিহপুৰীয়াত যে সমস্যাত পেলাব সেয়া নিশ্চিত। নারায়ণপুৰৰ পৰা দীপান্ত কাকতিৰ সহযোগত ভিডিঅ' জাৰ্নেলিষ্ট যতীন বৰাৰ সৈতে ধ্ৰুৱ বৰা, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।